ভাৰতৰ আগন্তুক ৰাষ্ট্ৰপতি নিৰ্বাচনৰ কাৰণে এটা হিচাপত দেখা গৈছে যে বিজেপি নেতৃত্বাধীন এন ডি এ মিত্ৰজোঁটৰ তেওঁলোকৰ যিমান ভোট আছে সৰ্বভাৰতীয় পৰ্যায়ত তাতকৈ বিৰোধী দলৰ ভোট সামান্য বেছি আছে, বিধায়কৰ সংখ্যা অলপ বেছি আছে। গতিকে বিৰোধী দলসমূহে সন্মিলিতভাৱে যদি এগৰাকী প্ৰাৰ্থীক সমৰ্থন কৰে তেনেহ'লে আগন্তুক ৰাষ্ট্ৰপতি নিৰ্বাচনত বিৰোধী সমৰ্থিত প্ৰাৰ্থীগৰাকী জয়লাভ কৰাৰ পূৰ্ণ সম্ভাৱনা আছে। এই বিষয়ত আজি 2 বজাৰ পৰা সংসদ ভৱনত বিৰোধী দলসমূহৰ এক উমৈহতীয়া বৈঠক অনুষ্ঠিত হ'ব আৰু এই বৈঠকত অংশগ্ৰহণ কৰাৰ কাৰণে AIUDF দলৰ হৈ প্ৰতিনিধিত্ব কৰিবলৈ মই দিল্লীত আহিছোঁ আৰু 2 বজাৰ পৰা আমি অন্যান্য বিৰোধী দলসমূহৰ লগত সংসদ ভৱনত বৈঠকত মিলিত হ'ম আৰু আমি আশা কৰিছোঁ এগৰাকী প্ৰাৰ্থী চূড়ান্ত হ'ব আৰু বিৰোধী দলসমূহে সমগ্ৰ ভাৰতৰ বিৰোধী দলে ঐক্যবদ্ধভাৱে আমাৰ বিৰোধী প্ৰাৰ্থীগৰাকীক ভোট দি ৰাষ্ট্ৰপতি নিৰ্বাচনত আমি জিকাব পাৰিম বুলি আশাবাদী। গতিকে 2 বজাৰ মিটিঙত কি ফলাফল হয় পৰৱৰ্তী সময়ত আপোনালোকক জনাম নিশ্চয়।